করিমগঞ্জৰ বান্দৰকুনাৰ মতিউ ৰহমান যোৱা পঞ্চায়ত নিৰ্বাচনৰ সময়ত দুটি সন্তানৰ পিতৃ আছিল মতিউ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাত বাধাও নাছিল বৰ ধুমধামেৰে নিৰ্বাচনত অৱতীৰ্ণ হৈছিল মতিউ ৰহমান প্ৰতিদ্বন্দ্বিতা কৰিছিল জিলা পৰিষদৰ সভাপতি হিচাপে নিৰ্বাচনৰ ফলাফলৰ পিছত এয়া মতিউ ৰহমান জয়ী হৈছিল মতিউ জয়ী হোৱাৰ পিছতে সমৰ্থকে ফুলৰ মালাৰে উপচাই দিছিল মতিউ ৰহমানক দুই সন্তানক সন্মুখত লৈ বৰ গৌৰৱেৰে ফটোৰভাৱে পোজ দিছিল বান্দৰকুনা জিলা পৰিষদৰ নৱনিৰ্বাচিত সভাপতিজনে পিছে দাতাই দিলেও বিধাতাই নিদিয়ে যে সভাপতি হৈ আন যি প্ৰকল্প লগ নলওক নিজৰ ঘৰখন ভৰাই তোলাৰ কামটো প্ৰথমেই কৰি পেলালে সভাপতি মতিউৰে পঞ্চায়ত নিৰ্বাচন পাৰ হৈ যোৱাৰ পিছতেই মতিউৰৰ পৰিয়াললৈ আহিল নতুন আলহী অৰ্থাৎ সভাপতি হিচাপে নিৰ্বাচিত হোৱাৰ কম সময়ৰ ভিতৰতে তৃতীয় সন্তানৰ পিতৃ হ'ল মতিউৰ কাজেই নতুন আইন অনুসৰি বিপদত পৰিল মতিউৰ তৃতীয় সন্তানক কিছুদিন লুকুৱাই ৰাখিলে ঘৰতে পৰিয়াল পৰিজনৰ বাদে কাকো নজনালে পিছে কথা আৰু লুকাই থাকেনে শেহতীয়াকৈ ৰাষ্ট্ৰ হৈ গ'ল মতিউৰ তৃতীয়টো সন্তানৰ পিতৃ লগে লগে এতিয়া মতিউৰে হেৰুৱাবলগীয়া হ'ল সভাপতিৰ পদ কাৰণ নতুন পঞ্চায়ত আইন অনুসৰি তিনিটি সন্তানৰ পিতৃয়ে নিৰ্বাচনত অৱতীৰ্ণটো হ'ব নোৱাৰি পঞ্চায়ত প্ৰতিনিধি হিচাপে প্ৰতিনিধিত্বও কৰিব নোৱাৰে এটা বাচ্চা জন্ম নিছে তখন তান তিন বাচ্চা হৈ গৈছে সরকারি গাইডলাইনে তান দুই বাচ্চা আর উর্ধে হইতো না তান তিন বাচ্চা হওয়ার কারণে পাবলিকে কমপ্লেন করছে এটার উপরে কমপ্লেন করছে ডিসি কমপ্লেন করার পরে তানে রিমুভ করা হয়েছে বর্তমানে তান প্রেসিডেন্টই তান নাই বলে শেহতীয়াকৈ মতিউৰক 2018 চনৰ পঞ্চায়ত আইনৰ 111/2(1) ধাৰা অনুসৰি জিলা পৰিষদৰ সভাপতি পদৰ পৰা বহিষ্কাৰ কৰা হৈছে জিলা উপায়ুক্তৰ নিৰ্দেশৰ পিছতেই বহিষ্কাৰ কৰা হৈছে মতিউৰক ৰাজ্যত সম্ভৱতঃ পোনপ্ৰথমবাৰৰ বাবে তিনিটা সন্তানৰ বাবে অপসাৰণ কৰা হ'ল জিলা পৰিষদৰ সভাপতিক কৰিমগঞ্জৰ পৰা শ্ৰীচেন্দুচি DY365